গুড ইভিনিং ফ্ৰেণ্ডছ, কি খবৰ আপোনালোকৰ? এতিয়া সন্ধিয়া 8টা বাজিছে। আমাৰ অসম ভৱনৰ ওচৰতে থকা সৰোজিনী নগৰ বজাৰখনলৈ এয়া যাওঁ ভাবিছোঁ। তাকে কিবা কিবি অলপ বজাৰো কৰোঁগৈ, আপোনালোককো দেখাওঁ। আহকচোন চাই লওঁ। আমাৰ হোটেলৰ পৰা বজাৰখনলৈ 2 কিলোমিটাৰমান হ'ব, সেইকাৰণে আমি অ'টোতে উঠি ল'লোঁ। অ'টোতে যাম কাৰণ ড্ৰাইভাৰজনক আজি পোৱা নাই, ওচৰতে যিহেতুকে। আপোনালোককো দেখাই থাকিম বজাৰখন, কিন্তু ৰাতি ভালদৰে আপোনালোকে ইমান ধৰিব নোৱাৰিব। বজাৰ আহি পাই গ'লোহি। বজাৰৰ পৰা ওলাই ইয়াত অ'টোত আকৌ আহি আছোঁ ৰুমলৈ বুলি, কিন্তু ভালকৈ আপোনালোকক দেখুওৱা নাই কাৰণ মই নিজেও ভাল পোৱা নাই ৰাতি ভিডিঅ' কৰিবলৈ, কাৰণ আপোনালোকে ধৰিব নোৱাৰিব, সেইকাৰণে মাজে মাজেহে অকণমান দেখালোঁ। বজাৰৰ পৰা আহি ফ্ৰেছ হৈ ল'লোঁ, আমাৰ খানাও আহি গ'ল। আজি চিকেন অৰ্ডাৰ কৰিছিলোঁ, এতিয়া ভাতটো খাই লওঁ। পুনৰ লগ পাম অন্য এটা বেলেগ ভিডিঅ'ৰ সৈতে। আজিলৈ ধন্যবাদ।